ক'ত গেলে যাদুৰ ছাতিটো মইতো ইয়াতে থৈ দিছিলোঁ হা ইয়াতে নাই দেখোন না মুনু লৈ গৈছে না তাই ক'ৰবাত লৈ যাই কিনে এৰি থৈ আহিছে হে প্ৰভু কি হ'ব এতিয়া ক'ত বা থলো বা খৰাই পালো দে কিবা হা ছাতিটো মানে আপুনিহে লৈ গৈছিল মই ঘৰত গৰু বিচাৰি বিচাৰি আছো আৰু আপুনি নোকোৱা নেমেলাকে লৈ গৈছে ছাতিটো হে অলপ ফুৰবা গৈছিলো যে একো নাই ছাতিটো লৈ কিনে এই ছাতিটো নিলে ভাল পটকি নাই নাই পটকি নাই পাই ফুৰবা দিছিল এইটো ফুৰবা নিয়া বস্তু হয় নেকি কিমান মানুহ দেখা পাইছে কি জানি হে কোনো দেখা নাই মনে মনে গৈছো মনে মনে আহিছো কোনো দেখা নাপালা হয় নেকি চাওঁ দিয়ক এইটো কিমান কামৰ বস্তু হয় মোৰ হাৰে মোবাইলটো ক'ত গেলে ইয়াতে থৈ দিছিলো দেখোন মই মোৰ মুনুৱে নিছে বোধ হয় চাই আহোঁতে হাও দৰজাখন দেখোন ভিতৰতে মাৰা আছে মুনু অ মুনু অ কি কৰি আছে এটা ভিতৰত অ মা মই পঢ়ি আছো পঢ়ি আছা দৰজাখন কিয় মাৰি থৈ দিছা এই ডিষ্টাৰ্ব হ'ব পাৰে না পঢ়াত সেইকাৰণে মাৰি থৈ দিছোঁ ৰ এই দৰজাখন ভিতৰত মাৰি কেনে তাই পঢ়ি আছে নাই নাই এই এনেকুৱা নহয় এইবাৰ চাব লাগিব যাদু ছাতিটো লৈ কিনে চাব লাগিব ৰ যাদুৰ ছাতি মোক মুনুৰ ৰুমত লৈ যা মাৰ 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 অ মাৰি আছে ৰ মা তই খুৱাই দিলি অ ছাতিটো লৈ যা তোক মই জানো নহয় তই যে মোবাইলটো মনে মনে আনি মই ভালকৈ জানো চাওঁ যে পৰবাৰে মোবাইলটো লৈ আহিছে তাই তোৰ দৰ্জা বন্ধ থাকোঁতে মই গম পাইছোঁ তই যে কিবা বদমাচি কৰি আছা পঢ় এতিয়া পঢ় ভাগৰে লাগছি দুনিয়াৰ কাম খোপাও পৰি আছে ভাতো বনাবা আছে দে যাদু জাতি মোক পাকঘৰক লৈকে লৈ যা পাকঘৰত আহি পালোঁ দে এতিয়া পটাপট কামখিনি কৰোঁ কাম কৰা হ'ল দে এতিয়া বাথৰুম যাম এই যাদু জাতি বল মোক বাথৰুমত লৈ গ'ল মনে মনে ছাতিটো লৈ আহিছোঁ এই গম নাপাবি এই যদি গম পাই হাল্লা কৰিব এই গম পোৱাৰ আগতে মই অলপ ফুৰি আহোঁ ক'ত যাওঁ এটা কাম কৰোঁ এইবাৰ অলপ দূৰত ফুৰিব যাওঁ অঁ বৰফ চাই আহোঁ সেই যাদু ছাতি মোক বৰফৰ পাহাৰত লৈ গ'ল আহি পালো দে বৰফৰ জেগাত বা কি বৰফ হে মানুহৰ নাই দেখোন ঠাণ্ডাও লাগি আহিছে এই টিচাৰটো পিন্ধি ইয়াতে থাকিব লাগে মোৰ জ্বৰে উঠো মৰিম ইতা জ্বৰ থাকিব দে ঐ যাব যদি মোক ঘৰত লৈ পেলাই আৰু বাপ্পা ঐ কি ঠাণ্ডাই তাতে আৰু অলপ অৰপ থাকিলে মৰিয়ে গ'লো বাপৰে বাপ এটা কাম কৰোঁ অলপ বেলেগ জেগাত যাওঁ অঁ বালিৰ মাজত যাওঁ মৰুভূমিত যাওঁ এই যাব ছাতি মোক এইবাৰ মৰুভূমিত লৈ গ'ল মৰুভূমিত আহি পালোঁ চবফালে বালিয়ে বালি দেখোনে কিন্তু ৰ'দটো কি ৰ'দ দেখোনে হেই থাক পান দৰা মানুহ চানুহ নাই পলা হৈ যাব লাগিব এই ৰ'দত ঘৰতে ভাল হ'ব এই চাকি মোক আৰু ঘৰত লৈ গ'ল বা আহি পালোঁ যে ঘৰ কিবাকে কি ৰ'দ দিছিলে বাপৰে বা মই কলা হৈ গ'লো হয় আৰু মানুহ চানুহ নাই ইমান বালা তাতকৈ এটা কাম কৰোঁ ঘৰত ঘুমাই থকাই ভাল হ'ব নহ'লে এই আৰু গম পালি ফুৰি থকা বুলি গালিয়ে দিব ঘুমেৰে ফুৰে সেইটো থৈ কিনে